নমস্কাৰ ছাত্ৰগণ তো আজি আমি আকৌ লক্ষ্য কম্পিউটাৰ ট্ৰেইনিং ইনষ্টিটিউটৰ ফালৰ পৰা এটা নতুন অধ্যায় আৰম্ভ কৰিব গৈ আছোঁ আজি আমি জাৰ্নেল এন্ট্ৰি কৰিম লাষ্ট ক্লাছত আমি জাৰ্নেল এন্ট্ৰি কৰিছোঁ আজিও আমি এন্ট্ৰি কৰিম জাৰ্নেল এন্ট্ৰি কৰিম আৰু এই এন্ট্ৰিটো শিকা বহুত দৰকাৰ কেলে কি কেনেকৈ প্ৰশ্নৰ পৰা আমি এন্ট্ৰিটো কৰিব লাগে সেই বস্তুটো তোমালোকে জানা বহুত উচিত তো হেতুৰ কাৰণে আমি আকৌ জাৰ্নেল এন্ট্ৰি या কন্ট্ৰা এন্ট্ৰি যি ইয়াত কোৱেশ্চন আছে এই কোৱেশ্চনৰ মাধ্যমে যদি কন্ট্ৰা এন্ট্ৰি কৰিব লগা হয় আমি কন্ট্ৰা এন্ট্ৰি কৰিম আমাৰ যদি ৰিসিভ এন্ট্ৰি কৰিব লাগে আমি ৰিসিভ এন্ট্ৰি কৰিম যদি আমাৰ পেমেন্ট এন্ট্ৰি কৰিব লাগে আমি পেমেন্ট এন্ট্ৰি কৰিম যদি আমাৰ জাৰ্নেল এন্ট্ৰি কৰিব লাগে আমি জাৰ্নেল এন্ট্ৰি কৰিম তো বলা এতিয়া আমি আৰম্ভ কৰোঁ তো প্ৰথম কোৱেশ্চনটো আমি পঢ়িলো পাৰচেজ ফাৰ্নিচাৰ ফ্ৰম মিস্টাৰ অনুজ ফাৰ্নিচাৰ হাউস ₹30,000 মানে ইয়াত কৈছে যে আমি ফাৰ্নিচাৰ পাৰচেজ কৰি আছো এতিয়া ফাৰ্নিচাৰৰ বিষয় দিয়া নাই যে চেয়াৰ টেবল কি আছে আমি খালি ইয়াত মেনশন কৰা আছে ফাৰ্নিচাৰ আমি পাৰচেজ কৰি আছো অনুজ ফাৰ্নিচাৰ হাউসৰ পৰা তো অনুজ ফাৰ্নিচাৰ হাউস এই যে নামটো দিয়া আছে এটো এটা দোকানদাৰ হয় তো এই দোকানদাৰক আমি সান্ড্ৰি ক্ৰেডিটৰ ভাবিব লাগিব ঠিক আছে তো বলা এই এন্ট্ৰিটো আমি কেনেকৈ কৰো দেখাও তো আমি আমাৰ গেটওয়ে অফ টেলিত ভাউচাৰত গুছি যাম ভাউচাৰত যোৱাৰ পিছত প্ৰথম আমাৰ কাম হল জাৰ্নেল লেজাৰ ক্ৰিয়েট কৰা আমি ক্ৰিয়েটত যাম ক্ৰিয়েটত যোৱাৰ পিছত ইয়াত আমি লিখিম মিস্টাৰ অনুজ ফাৰ্নিচাৰ একাউণ্ট আৰু এটো হ'ব সান্ড্ৰি ক্ৰেডিটৰ কেলে কি আমি ইয়াৰ পৰা এতিয়া বৰ্তমান যেতিয়া নাম মেনশন কৰা থাকে যেতিয়া ইয়াত নাম মেনশন কৰা থাকে তেতিয়া ভাবিবা যে এই ইয়াৰ পৰা আমি বাকিত লৈ আছো তো আমি ইয়াত নামটো মেনশন কৰি দিছো ই সান্ড্ৰি ক্ৰেডিটৰ হ'ব মানে ই পইচা পাব আমি ইয়াৰ পৰা ফাৰ্নিচাৰ কিনি আছো এন্টাৰ কৰি এটো ফিনিশ কৰি দিয়া তো এটা আমাৰ ফিনিশ হল এতিয়া ফাৰ্নিচাৰ এটো হল আৰু এটো পেমেন্ট এন্ট্ৰি আছে আমি জাৰ্নেলত গুছি যাম আমি F7 নহয়তো জাৰ্নেলত ক্লিক কৰিম আৰু এতিয়া আমি ইয়াত লিখিম মানে আমাৰ ডেবিট DR মিস্টাৰ অনুজ ফাৰ্নিচাৰ হ'ব কেলে কি ই তো আমি মিস্টাৰ অনুজ ফাৰ্নিচাৰ একাউণ্ট আমি বনালো আমি আৰু এটা একাউণ্ট বনাব লাগিব ক্ৰিয়েটত গৈ কিনে আৰু হেতু হ'ব ফাৰ্নিচাৰ একাউণ্ট আৰু ফাৰ্নিচাৰ একাউণ্টটো হ'ব ফিক্সড এসেট তো আমি দুটা লেজাৰ বনালো এটা হল ফাৰ্নিচাৰ একাউণ্ট ফিক্সড এসেট হ'ব এটো ইয়াত চাই লোৱা ফিক্সড এসেট হ'ব আৰু এটা আমি বনাইছো অনুজ ফাৰ্নিচাৰ হাউস ঠিক আছে এতিয়া ফাৰ্নিচাৰ একাউণ্ট ডেবিট হ'ব ইয়াত আমি দি দিও 30,000 কেলে ডেবিট হ'ব কেলে কি ফাৰ্নিচাৰ একাউণ্টত বস্তু আহি আছে ফাৰ্নিচাৰ আহি আছে আৰু ক্ৰেডিট কাৰপা হ'ব ক্ৰেডিট হ'ব CR হ'ব মিস্টাৰ অনুজ ফাৰ্নিচাৰ মিস্টাৰ অনুজ ফাৰ্নিচাৰৰ পৰা চেয়াৰ গুছি গৈ আছে মানে টেবল या চেয়াৰ যি কোনো বস্তু ফাৰ্নিচাৰ গুছি গৈ আছে তাৰ কাৰণে এটো ক্ৰেডিট হ'ব আৰু ফাৰ্নিচাৰ একাউণ্ট ডেবিট হ'ব আৰু ইয়াত আপুনি নেৰেশন লিখিব পাৰা ঠিক আছে ইয়াত অন একাউণ্ট কৰি আমি ইয়াত নেৰেশন লিখিব পাৰো বৰ্তমান মই নেৰেশন নিলিখো এন্টাৰ কৰো আৰু এন্টাৰ কৰি এটো ফাইনাল ইয়েস কৰি ফিনিশ কৰি দিলো এতিয়া কি হল এই এন্ট্ৰিটো হৈ গল এই এন্ট্ৰিটো চাব কাৰণে কোড যাব লাগিব আমি ব্যাক কৰি ব্যালেন্স শিটত যাম ব্যালেন্স শিটত যোৱাৰ পিছত ইয়াত চাব পাৰা কারেন্ট লায়াবিলিটিজ হৈ আছে সান্ড্ৰি ক্ৰেডিটৰ মানে মিস্টাৰ অনুজ ফাৰ্নিচাৰে 30,000 টকা পাব লাগা আছে মানে ইয়াৰ পৰা আমি ফাৰ্নিচাৰ কিনিছো আৰু ইয়াত ডিটেইলছ দিয়া আছে 1 সেপ্টেম্বৰ ফাৰ্নিচাৰ একাউণ্ট ঠিক আছে তো আমি ইয়াত গম পালো যে আমি এজন ব্যক্তিৰ পৰা या এজন মানুহৰ পৰা या এজন এটা দোকানদাৰৰ পৰা আমি অনুজ ফাৰ্নিচাৰৰ পৰা আমি বস্তু কিনিছো কিন্তু পেমেন্ট এতিয়া কৰা নাই তো এই এন্ট্ৰিটো আমাৰ হৈ গল নেক্সট আমাৰ আৰু এটা এন্ট্ৰি চাম পাৰচেজ মেচিনাৰী ফ্ৰম মিস্টাৰ रोहित मेशिनरी हाउस
তো ৰোহিত মেচিনাৰী হাউচ সান্ড্ৰি ক্ৰেডিটৰ হ'ব আৰু ইয়াত মেচিনাৰী ফিক্সড এসেট হ'ব ফিক্সড এসেট মেচিনাৰী একাউণ্ট হ'ব তো এই দুটা লেজাৰ আমি বনাই লওঁ ভাউচাৰত যাওঁ আমি সিধা সিধি ক্ৰিয়েটত ক্লিক কৰিম আৰু ইয়াত মেচিনাৰী লিখিলো মেচিনাৰী একাউণ্ট আৰু এটো হৈ যাব ফিক্সড এসেট এন্টাৰ কৰি ফিনিশ কৰি দিয়া আৰু এটা লেজাৰ আমি বনাম ঠিক আছে ইয়াত আমাৰ আহি গ'ল আমি আৰু এটা লেজাৰ বনাই লওঁ আৰু হেতু লেজাৰ কি হ'ব কি নাম আছিল মিস্টাৰ ৰোহিত মেচিনাৰী তো আমি একেলগে দুটা একাউণ্ট বনাই লওঁ মিস্টাৰ ৰোহিত মেচিনাৰী একাউণ্ট এটা বনালো আৰু এটো হ'ব সান্ড্ৰি ক্ৰেডিটৰ হ'ব কেলেকি আমি বাকিত লৈ আছো বস্তুটো যেতিয়া নাম মেনশন থাকে তেতিয়া ভাবিবা হেতু বাকিত লোৱা হৈ আছে বাস এতিয়া আমাৰ কি হ'ব ইয়াত আমাৰ হ'ব মেচিনাৰী একাউণ্ট কেলেকি মেচিন আমি পাৰচেজ কৰি আছো মেচিন আমি লৈ আছো কিমান টকাৰ 60000 তো ইয়াত আমি 60000 দি দিলো তো ইয়াত তুমি চাব পাৰা এটো ডেবিট হল 60000 আৰু ক্ৰেডিট কাৰপা হল কাৰপা গুচি গল বস্তুটো মিস্টাৰ ৰোহিত মেচিনাৰী 60000 অন একাউণ্ট কৰি ইয়াত তুমি নাৰেশন লিখিব পাৰা তো আমাৰ দুটা এন্ট্ৰি হৈ গল নেক্সট আমাৰ হল পারচেজ টুলস ফ্রম মিস্টার সুনীল টুলস হাউস ₹45000 পারচেজ টুলস ফ্রম মিস্টার সুনীল টুলস হাউস ₹45000 তো এটোও বাকিত লোৱা হৈছে সেম এন্ট্ৰি হ'ব জার্নালতে আমি কৰিম তো আমাৰ এটা বনাব লাগিব টুলস একাউণ্ট আৰু এটো আমাৰ বনাব লাগিব মিস্টাৰ সুনীল টুলস হাউস ঠিক আছে তো সেম আমি ক্ৰিয়েটত যাওঁ আৰু ইয়াত মিস্টার সুনীল টুলস একাউণ্ট সুনীল টুলস হাউস লিখি দিও একাউণ্ট লিখো আৰু এটো সান্ড্ৰি ক্ৰেডিটৰ হ'ব এন্টাৰ কৰি এটো ফিনিশ কৰি দিয়া নেক্সট হে লেজাৰটো আৰু এটা লেজাৰ আছে টুলস লেজাৰটো বনাই লওঁ টুলস একাউণ্ট এন্টাৰ কৰা আৰু এটো হ'ব ফিক্সড এসেট এন্টাৰ কৰি এটো ফিনিশ কৰি দিয়া এতিয়া টুলস একাউণ্ট ডেবিট হ'ব কেলেকি টুলস একাউণ্টত বস্তু আহি আছে 45000 আৰু ক্ৰেডিট হ'ব যাৰ পা গুচি গল হি হল সুনীল টুলস হাউস 45000 এন্টাৰ কৰি ফিনিশ কৰি দিয়া তো জার্নাল এন্ট্রিত এনেকে আমি এন্ট্রি কৰিব লাগে নেক্সট পারচেজ কম্পিউটার ফ্রম মিস্টার সুরজ কম্পিউটার্স ₹25000 তো আমি কম্পিউটার কিনিছো 25000 টাকা কম্পিউটার সুরজ কম্পিউটাৰৰ পৰা তো এটো এন্ট্ৰি কৰাৰ আগত আমি ইয়াত ক্লিক কৰো ইয়াত COMPUTR কম্পিউটাৰ একাউণ্ট লিখি দিলো আৰু ইয়াত আমাৰ এটো ফিক্সড এসেট হ'ব এন্টাৰ কৰি ফিনিশ কৰি দিয়া আৰু নেক্সট আমাৰ ইয়াত এন্টাৰ কৰাৰ আগত আমি একবাৰ ব্যাকস্পেস প্ৰেছ কৰিলে ক্ৰিয়েটত যাবা আৰু ইয়াত লিখি দিয়া মিস্টাৰ সুৰজ কম্পিউটাৰ একাউণ্ট আৰু এটো হৈ যাব সান্ড্ৰি ক্ৰেডিটৰ এন্টাৰ কৰি ফিনিশ কৰি দিয়া সান্ড্ৰি ক্ৰেডিটৰ মানে যোনে পইচা পাব লগা আছে তো ইয়াত আমি লিখিম কম্পিউটাৰ একাউণ্ট সিলেক্ট কৰিম ডেবিট কেলেকি কম্পিউটাৰ একাউণ্ট ডেবিট হ'ব কিমান টকা 25000 আৰু ক্ৰেডিট হ'ব মিস্টাৰ সুৰজ কম্পিউটাৰ একাউণ্ট 25000 অন একাউণ্ট আৰু এটো ফিনিশ কৰি দিয়া তো ইয়াত তুমি চাব পাৰা আমাৰ কি হিচাপে আমাৰ এন্ট্ৰি বিলাক হৈ আছে পারচেজ কম্পিউটাৰ ফ্রম মিস্টার সুরজ কম্পিউটার 25000 ডেপ্রিসিয়েট অফ ফার্নিচার 5000 ডেপ্রিসিয়েশন মানে যে কোনো বস্তুৰ ভ্যালু কমি আছে 5000 কে কমি আছে ইয়াৰ ডেপ্রিসিয়েশন হৈ আছে মানে তাৰ যে কোনো এটা বস্তু তুমি নতুন কিনাৰ পিছত তাৰ ডেপ্রিসিয়েশন হয় মানে তাৰ ভ্যালুটো কমি থাকে বছৰে বছৰে কমি থাকে তুমি এটা গাড়ী কিনিলা তুমি এটা
তুমি এটা ফাৰ্নিচাৰ কিনিলা, তুমি যিকোনো ফিক্সড এছেট ৰিলেটেড বস্তু যদি কিনা যোনটো তোমাৰ ওচৰত থাকে মানে ইউজ কৰি আছা, হয় নাই, যেনেকৈ মেচিন, ফাৰ্নিচাৰ হৈ গ'ল, ইয়া তোমাৰ কাৰ হ'ব পাৰে, যিকোনো বস্তু। তো সেই বস্তুটোৰ অলৱেজ এটা ডেপ্ৰিচিয়েশ্যন হয়, মানে আজি তুমি এটা বস্তু কিনালা, কিনাৰ লগে লগে কালিৰ পৰা তাৰ ডেপ্ৰিচিয়েশ্যন ষ্টাৰ্ট হৈ যাব। আজি এটা নতুন মোবাইল কিনিছা, কালি তাৰ দামটো কমি যাব, কেলৈ কি আজি তুমি নতুন এটা মোবাইল 15,000 টকাৰ কিনিছা, তো আজি কিনাৰ পিছত কালিতো তুমি আৰু 15,000 টকাত বিক্ৰী কৰিব নোৱাৰা, তাৰ দামটো লাহে লাহে কমি থাকিব, তো সেইটোকে ডেপ্ৰিচিয়েশ্যন কোৱা হয়। তো ইয়াত আমাৰ এটা ডেপ্ৰিচিয়েশ্যন একাউণ্ট বনাব লাগিব, ঠিক আছে। আৰু ইয়াত আমাৰ ফাৰ্নিচাৰ একাউণ্ট অলৰেডি বনোৱা আছে, তো আমি ডেপ্ৰিচিয়েশ্যন একাউণ্টটো বনাই লওঁ। আমি ক্ৰিয়েটত যাম, ক্ৰিয়েটত যোৱাৰ পিছত ইয়াত ক্ৰিয়েটত ক্লিক কৰিম, ইয়াত আমি লিখি দিম ডেপ্ৰিচিয়েশ্যন একাউণ্ট, আৰু এইটো আহিব তোমাৰ ইনডাইৰেক্ট এক্সপেন্সত। ইনডাইৰেক্ট এক্সপেন্স আছে, ইয়াত ক্লিক কৰিবা, এণ্টাৰ ফিনিছ কৰি দিবা, ঠিক আছে। এতিয়া ডেপ্ৰিচিয়েশ্যন একাউণ্টত কি হৈ আছে, পইচা আহি আছে, কেলৈ কি ডেপ্ৰিচিয়েশ্যন একাউণ্ট ইয়াত চাব পাৰা, ডেপ্ৰিচিয়েশ্যন অফ ফাৰ্নিচাৰ ₹5,000, মানে এতিয়া আমি ডেপ্ৰিচিয়েট কৰিব লাগিব 5,000। তো ফাৰ্নিচাৰ তোমাৰ যি আছে ইয়াত চাবা, ফাৰ্নিচাৰ কিমান টকাত আছে, ফাৰ্নিচাৰ 25,000 টকাত তুমি কিনিছিলা, তো 5,000 টকা তোমাৰ কি হ'ল, ইনডাইৰেক্ট এক্সপেন্সত গুচি গ'ল। তো এইটো এতিয়া 5,000 এণ্টাৰ কৰি ফিনিছ কৰি দিয়া। তো 30,000 টকাৰ ফাৰ্নিচাৰৰ পৰা এতিয়া ইয়াৰ ভেলু থাকি গ'ল 25,000 টকা, 5,000 টকা কি হ'ল, লছ হৈ গ'ল। তো এইটো ইনডাইৰেক্ট এক্সপেন্সছ দি দিছোঁ, হয়নে। এইটো প্ৰতি বছৰ ইয়াত 5,000, ইয়াত 2,000, 3,000কৈ কমি থাকিব। তো এইটো আমাৰ এনেকৈ এণ্ট্ৰি হ'ব, মানে ডেপ্ৰিচিয়েশ্যন একাউণ্টত 5,000 টকা গুচি গ'ল, আৰু ফাৰ্নিচাৰ একাউণ্টত এতিয়া 25,000 আছে, 30,000ৰ পৰা 5,000 ডেপ্ৰিচিয়েশ্যন একাউণ্টত গুচি গৈছে, মানে ইয়াৰ ভেলুটো কমি গৈ আছে ফাৰ্নিচাৰৰ। এণ্টাৰ কৰি এইটো ফিনিছ কৰি দিয়ে। নেক্সট ডেপ্ৰিচিয়েশ্যন অন মেচিনাৰী 4,000। তো এতিয়া 4,000 ডেপ্ৰিচিয়েশ্যন কি হ'ব, মেচিনাৰী হ'ব। তো ছেইম এণ্ট্ৰি হ'ব, আমাৰ ডেপ্ৰিচিয়েশ্যন একাউণ্ট অলৰেডি বনোৱা আছে, তো আমি এইটো চিলেক্ট কৰিম, ইয়াত আমি 4,000 এণ্ট্ৰি কৰিম, ঠিক আছে। আৰু ইয়াত আমাৰ হ'ব মেচিনাৰী, তো মেচিনাৰী একাউণ্টৰ পৰা কিমান 4,000 মাইনাছ হৈ গৈছে, ঠিক আছে। তো এনেকৈ এণ্ট্ৰিটো হ'ব, ঠিক আছে, এইটো হৈ গ'ল। নেক্সট আমাৰ আহিল কি আছে, এডভাৰটাইজমেণ্ট এক্সপেন্সেছ পেইড ফ্ৰম মিষ্টাৰ আদিত্য ওনাৰ। আদিত্য ওনাৰে এডভাৰটাইজ এক্সপেন্সেছ পেইড কৰি আছে। তো এই এণ্ট্ৰিটো তুমি পেইডতো কৰিব পাৰা, ইয়া তুমি কি কয় জাৰ্নেলতো কৰিব পাৰা। মই তোমাক এইটো দেখাই আছোঁ কেনেকৈ হ'ব। প্ৰথমত আমি এটা লেজাৰ বনাই লওঁ, এডভাৰটাইজমেণ্ট কি আছে, এডভাৰটাইজিং এক্সপেন্সেছ। তো এডভাৰটাইজিং এক্সপেন্স একাউণ্ট মই বনাই লৈছোঁ, আৰু এইটো আহি যাব ইনডাইৰেক্ট এক্সপেন্সত দিব পাৰা, এণ্টাৰ কৰা, আৰু ইয়াত তুমি দি দিয়া কিমান টকা, 15,000। আচ্ছা, আমাৰ আদিত্য ওনাৰো বনাব লাগিব, তো আমি আদিত্য ওনাৰ বনাই লওঁ। আদিত্য ওনাৰ বনাবৰ কাৰণে আমাৰ ছেইম ওপৰত ক্ৰিয়েট লেজাৰ কৰিব লাগিব, মিষ্টাৰ আদিত্য ওনাৰ একাউণ্ট ক্ৰিয়েট কৰিলোঁ, আৰু এই মানুহজনে পে'মেণ্ট কৰি আছে, তো এই হ'ব চাণ্ড্ৰী ডেপ্টাৰ্ছ। এণ্টাৰ কৰি এইটো ফিনিছ কৰি দিয়া, ঠিক আছে। এতিয়া মিষ্টাৰ আদিত্য ওনাৰ, ইয়াত আদিত্য ওনাৰ নহ'ব, ইয়াত এডভাৰটাইজিং এক্সপেন্সেছ হ'ব কিমান টকা, 15,000, আৰু কাৰ পৰা গুচি গৈ আছে, মিষ্টাৰ আদিত্য ওনাৰৰ পৰা কিমান টকা গৈ আছে, 15,000, ঠিক আছে। তো এণ্টাৰ কৰি অন একাউণ্ট কৰি দিয়া, আৰু কমপ্লিট কৰি দিয়া, মানে এডভাৰটাইজমেণ্ট একাউণ্ট 15,000 আহি গ'ল এডভাৰটাইজমেণ্ট একাউণ্টত, আৰু আদিত্য ওনাৰৰ পৰা 15,000 গুচি গৈছে। এণ্টাৰ কৰি ফিনিছ কৰি দিয়া, তেনেকৈ নেক্সট এণ্ট্ৰি।
rent of building paid from Mr. Aditya owner. তো আদিত্য ওনারে কি কৰিলে বিল্ডিঙৰ ৰেণ্টও পে কৰিলে তো এটো সেম এটা আমি এন্ট্ৰিটো কৰিম ৰেণ্ট অন বিল্ডিং জাৰ্নাল এন্ট্ৰিত কৰিম 15000 আৰু ইয়াত আমাৰ আদিত্য ওনাৰ হ'ব যাৰ হাতৰ পৰা পইচা গুচি গৈ আছে অন একাউণ্ট আৰু ৰেণ্ট অন বিল্ডিঙৰ ওচৰত 15000 ক্ৰেডিট হৈ আছে ডেবিট হৈ আছে আৰু ক্ৰেডিট হৈ আছে আদিত্য ওনাৰৰ পৰা ঠিক আছে আদিত্য ওনাৰৰ পৰা পইচাটো গুচি গৈ আছে কেলে কি হি পেমেন্ট কৰি আছে আৰু ৰেণ্ট অন বিল্ডিঙত এটো ডেবিট হৈ আছে ৰেণ্ট অন বিল্ডিং একাউণ্ট পইচাটো পাই আছে তো এন্টাৰ কৰি ফিনিশ কৰি দিয়া তো এটো জাৰ্নাল এন্ট্ৰি কৰি দিলো নেক্সট আমাৰ আহিলে ৰেণ্ট অন বিল্ডিং হৈ গল sold computer to Mr. Joydeep Das rupees 23000 with 2000 transfer to loss on sale in fixed asset তো বলা এই এন্ট্ৰিটো কৰো ইয়াত আমাৰ কি কৰিব লাগিব প্ৰথমত আমাৰ ক্ৰিয়েট কৰিব লাগিব Mr. Joydeep Das account আৰু এটো হ'ব sundry creditor এন্টাৰ কৰি ফিনিশ কৰি দিয়া আৰু এটা লেজার বনাব লাগিব হে লেজারটো হল আমাৰ লস অন সেল একাউন্ট আৰু এটো হৈ যাব ইনডাইৰেক্ট এক্সপেন্স তো আমাৰ হৈ গল এতিয়া আমি ইয়াত সিলেক্ট কৰিম যাক আমি বিক্ৰী কৰি আছো তো কোন হয় জয়দীপ মিস্টার জয়দীপক আমি সিলেক্ট কৰি লও তো ইয়াক 23000 ত আমি বিক্ৰী কৰিছো আমাৰ কম্পিউটাৰটো অন একাউন্ট হ'ব আৰু নেক্সট ইয়াত ডিআৰ লিখা আৰু লস অন সেল কিমান টকা 2000 रुपीस আমাৰ লস হৈছে হেতু দিলু আৰু এতিয়া আমাৰ কম্পিউটাৰ একাউন্ট যোনটো আমি কম্পিউটাৰ কিনিছিলো তো হে কম্পিউটাৰ 25000 ইয়াত আমি দি দিলু ক্ৰেডিট হৈ গল ঠিক আছে কম্পিউটাৰ একাউন্ট ক্ৰেডিট হল আৰু জয়দীপ একাউন্ট ডেবিট লস অন সেল একাউন্ট ডেবিট হ'ব কেলে কি জয়দীপে 23000 পাই আছে আৰু আমাৰ লস হৈছে 2000 তো 2000 আমাৰ লস হৈছে 23000 জয়দীপে পাই আছে কম্পিউটাৰৰ আৰু আমাৰ কম্পিউটাৰ একাউন্ট এতিয়া 0 হৈ গল কেলে কি আমি 25000 ত কম্পিউটাৰ কিনিছো এন্টাৰ কৰি ফিনিশ কৰি দিয়া তো এই জাৰ্নাল এন্ট্ৰিটো কমপ্লিট নেক্সট আমাৰ আহিলে ৰিসিভ ফ্ৰম মিস্টার জয়দীপ দাস rupees 22000 তো আমি জয়দীপৰ পৰা কি কৰিছো কেশ পইচা পাইছো হয় না তো কেশ পইচা পাইছো তো ইয়াত আমি জাৰ্নাল এন্ট্ৰি বদলি আমি ৰিসিভ এন্ট্ৰিত যাও আৰু ইয়াত আমি পইচা যেতিয়া আমি পাম তো আমাৰ ডেবিট হ'ব তো ক্ৰেডিট কাৰ্ড হ'ব জয়দীপৰ হাতৰ পৰা গুচি গৈছে পইচাটো কিমান 22000 হি পেমেন্ট কৰিছে আৰু অন একাউন্ট আৰু এটো হৈ যাব আমাৰ কেশ একাউন্ট তো ইয়াত আমাৰ কেশ একাউন্ট 22000 তো ইয়াত তুমি চাব পাৰা এটো আমাৰ আহি গৈছে এন্টাৰ কৰি ফিনিশ কৰি দিয়া তেনেকৈ আমাৰ নেক্সট এন্ট্ৰি transfer rupees 1000 Joydeep account to bad debt তো ইয়াত জয়দীপ আৰু 1000 টকা নিদিয়ে 23000 ৰ কথা আছিল 22000 দিছে আৰু 1000 হি আমাক নিদিয়ে তো এই এন্ট্ৰিটো কেনেকৈ হ'ব আমি ক্ৰিয়েটত যাম ক্ৰিয়েটত যোৱাৰ পিছত প্ৰথমত আমি লেজার ক্ৰিয়েট কৰো bad debt account আৰু এটো হৈ যাব ইনডাইৰেক্ট এক্সপেন্সেস আৰু আমি ইয়াত জাৰ্নালত ক্লিক কৰিম তো ইয়াত আমাৰ বেড ডেপ আহি গল তো বেড ডেপ ডেবিট হ'ব কিমান 1000 रुपीस আৰু আমাৰ একাউন্টৰ পৰা মানে জয়দীপে আমাক নিদিয়ে তো জয়দীপ একাউন্ট হ'ব তো ইয়াত আমি লিখি দিম মিস্টার জয়দীপে আমাক 1000 টকা নিদিয়ে তো ইয়াৰ তুমি চাব পাৰা ইয়াৰ যোনটো বাকি পইচা আছিল 1000 টকা এটো এতিয়া জিরো ব্যালেন্স হৈ গল আৰু অন একাউন্ট কৰি আমি এটো ফিনিশ কৰি দিও তো আশা কৰো মোৰ এই ভিডিও আজিৰ যোনটো মোৰ টপিক আছিল এটো তোমালোকে বুজি পাইছা প্লিজ মোৰ চেনেলক লাইক কৰা শেয়াৰ কৰা যিমান পাৰা শেয়াৰ কৰা আৰু সবক দেখুৱা যে টেলিত কেনেকৈ এন্ট্ৰিজ বিলাক কৰা হয়